আমার ঢুনঢুনে একদম মিলকো সায়া সাপড়া ঢুনঢুন ঢুনঢুন খক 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 ইয়াকো নতুন মাত এটা দিছে কালিপা খক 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 বান্দরেহে দিয়ে খক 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 এই আহিবা অকমান লৈ দিম তেনেহলে বলক এতিয়া আমি আমাৰ বাৰীখন চাই আহোঁ সবফালে পানীয়ে উপচি আছে তেওঁ নাযায় মইহে যাম ঠিক আছে এতিয়া যাওঁ বলক এই আমাৰ মুৰ্গী ফাৰ্ম ইয়াত বহুত মুৰ্গী আছিলে চব বিকি দিয়া হ'ল বিহু সময়তে এতিয়া বিশেষ নাই আৰু অলপমান আছে ঠিক 100-150 আছে কিজান তাৰে অলপ কণী পাৰি থাকে আৰু খাবলৈ হৈছে আৰু বাকী সৰু সৰু পোৱালি আছে এয়া চাওক এয়া আমাৰ ৰাইচখনে ক'লা জামুক পাৰিবলৈ লাগি গৈছে ওপৰত এজনে জামুকৰ ডাল লৰাই দিছে পকা জামুকবিলাক এয়া সৰিবলৈ লৈছে তলত দুজনে ইতিমধ্যে বুটলি আছেই পাল পাৰি লৈছে এই জামুকখিনি আজি এটা ৰেচিপি বনাব লাগিব ৰেচিপি মানে কি ক'লা জামুকৰ পালৰ ওপৰত পৰা দুটা জামুক মই মোহাৰি খাই চাম কোনোবাই দেখি লেতেৰি বুলি ক'লেও কওক আৰু উপায় নাই আমাৰ ইয়াত যদি আৰু ইয়াত লেতেৰি বুলি ক'বলৈ হয় হাঁহি বহে বহুতে গৰু খোজৰ পানীয়ে খাই বোলে পথাৰত হাল বাই থাকে বুলিও কয় এই একো কাম নাই পূজাৰ একো কাম নাই পূজা এনেই একি অকল এনেই চিঞৰি আছে কেইটামান জামুক বোলে বুটলি দিওঁচোন অকণমান জেলি সৰহকৈ ময়ে খাম সেইবোৰ নাই এনেই আৰু তাই ফটো মৰা ইয়াৰ ভিডিঅ'ত দেখাই দিয়া সেইখিনি চৰাইবোৰ ইমানেই বেছি খাইছে তেহেঁতিটো এনেকুৱা জামুকৰ কালাৰ হাগিছে হাগিছে আৰু হেৰি এটা কালাৰটো এনেকুৱা হৈ যাব চাবা জামুখে এইখিনি চাওকচোন কিমান ধুনীয়াকৈ অমিতা খেতি কৰিছে ইয়াত যথেষ্টখিনি অমিতাৰ পুলি আছে ইতিমধ্যে পুলিবিলাক ডাঙৰ হৈছে আছে প্ৰায় 250 অমিতাৰ গছ আছে কিন্তু এইবাৰ জাতটো বৰ ভাল নহ'ল বুলি কৈছে দেই দেউজনে কৈছে যোৱাবাৰ বহুত লাভ পাইছিলে এইবাৰ জাতটো অলপ বেয়া আগতে তলৰ পৰা লাগি যায় এইবাৰ কিন্তু খুব কমকৈ লাগিছে গছজোপাহে বেছি ডাঙৰ হৈছে অৱশ্যে বেলেগ এফালে আৰু কেইজোপামান কৰিছে সেইকেইজোপা কিন্তু তলৰ পৰা ধুনীয়াকৈ লাগি গৈছে এইখন চাওক বাৰীখন কিমান মানে বাৰিষা বননিয়ে ভৰ্তি হৈ থাকে ইয়াত আৰু অলপ দিনৰ পিছত সোমাবই নোৱাৰোঁ আৰু গোটেইখন জোক আৰু ঘাঁহ বন এয়া মই কেইটামান ক'লা জামুক চিঙি লৈছোঁ মই অলপ আধা কেঁচাও লৈ লৈছোঁ যি হয় হ'ব আৰু আমাৰ ধুনধুনু আহিলে কি খাবা কি খাবা জামুক খাবা দেহা কি খাবা কি খাবা বুলি কৈ দিয়া আকৌ ই যেনিবা বাহিৰত আহি বৰ ভাল পায় এইফালে মিংগো আহিলে জামুক খাবলৈ বাহিৰত আহি ইমানেই ভাল পায় তাৰ মুখৰ মাত এটা নোলায় দুটা আহিলা দুটা আহিলে দুটা কি খাবা জামুক খাবা আহিলা হ'ব ন অকণমান জাম বনাবলৈ হৈ যাব অকণমান জাম হেনো মোলৈ দেখা আকৌ এয়া আমাৰ দাইকিডাল আছিলে চব থকা হৈছে বহুত বুজিলে পাইছেই মোবাইলটো দেখাই দিলে খালি চুপে দিওঁ নেকি পানী বোলো কি কৰি আছো নহয় এতিয়া আমি ধুনীয়াকৈ জামুক খালোঁ জামুকখিনি ধুনীয়াকৈ ধুই ল'লোঁ ধুই লৈ খালোঁ খাই এতিয়া আমি চব বাহিৰতে অলপ সময় ৰ'লোঁ কি ধুনীয়া বতাহ মাৰি আছে এনেকুৱা বতাহ শীতল বতাহ আছে কিমানেই বা এতিয়া ইমান গৰমত ল'বলৈ পাইছে একেবাৰে দেহা মন হাত পৰি যায় আৰু ইমান ধুনীয়া বতাহ ধুনীয়া দেখিছে নাই পিছফালে এইবোৰ পিছফালে ছাগলী আৰু কুকুৰাবোৰ সোমোৱা নাই গঁৰালত এজনে খেতি কৰিছে যি কি নহওক এতিয়া মই আপোনালোকক ক'লা জামুকৰ পৰা কেনেকৈনো জেলি বনালোঁ তাকে কৈ লওঁ এইটো বনাবলৈ খুবেই সহজ মানে ইয়াত একোৱেই নাই কৰিবলগীয়া মাত্ৰ ৰসখিনি উলিয়াই ল'বলৈ মই ধুনীয়াকৈ গুটিখিনি আঁতৰাই জামুকখিনি মিক্সিত দি পিচি ল'লোঁ পিচি লৈ প্ৰায় 1/2 লিটাৰমান ৰস ওলালে সেই ৰসখিনি এখন চফা কেৰাহীত দি উতলাইছোঁ উতলাই তাতে আন্দাজমতে মিঠা হোৱাকৈ চেনি দিছোঁ আৰু লৰাই আছোঁ সঘনে লৰাই থাকিব লাগে যাতে আঠা চেনি দিয়া আছে যিহেতু তলত লাগি নধৰে লাগি ধৰিলে বেয়া হ'ব এনেকৈ কমে গধুৰ হৈ আহি আছে ৰসখিনি ডাঠ হৈ আহি আছে আৰু উতলিবলৈ লৈছে অলপ আঠা হোৱাৰ নিচিনা হৈছে তেনেকৈ আঠা হওঁতে মই এইখিনি জেলিখিনি বন্ধ কৰি দিলোঁ আৰু পিছত ঠাণ্ডা হোৱাৰ পিছত এটা চেচাৰ বৈয়ামত ভৰাই থ'লোঁ তেনেহ'লে বন্ধু বান্ধৱীসকল আপোনালোকে আজি আমাৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ